প্ৰতি বছৰে বানে গৰকা এটা অঞ্চল বছৰত তিনিটা কৈ ভয়াবহ বানৰ কবলত পৰে এই অঞ্চলৰ ৰাইজ মৰাণ সমষ্টিৰ অন্তৰ্গত ডিব্ৰুগড় পশ্চিম ৰাজচক্কৰ লৰুৱা মজৰ বৃহৎ মধুপুৰ অঞ্চলৰ লগতে গৰুধৰিয়া লেজাই কলাখোৱা অঞ্চলৰ ৰাইজৰ এই জীয়া কাহিনী এই বৃহৎ অঞ্চলৰ ৰাইজৰ বিননি শুনিব কোনে শেহতীয়াকৈ মধুপুৰত 18 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কাম আৰম্ভ হৈছিল 3 কিলোমিটাৰ এটা মথাউৰি কাম ৰেল বিভাগৰ জৰিয়তে চৰকাৰৰ তৰফৰ পৰা আৰম্ভ হোৱা মথাউৰিটো কৰ্ম 2 কিলোমিটাৰ কেৱল সম্পন্ন কৰি নিৰ্ধাৰিত মাটি পৰিমাণতকৈ অধিক ধন ৰেল বিভাগৰ পৰা লৈ যোৱা অভিযোগ উত্থাপন কৰিছে বৃহত্তৰ অঞ্চলৰ ৰাইজে এইটোতো আমাৰ সৰ্বানন্দ ডাঙৰীয়া নেতৃত্ব যি আমাৰ যি আমি ৰেলৱে ডিপাৰ্টমেণ্টৰ লগত মিলি পিনে যি আমাৰ 18 কোটি টকা টেনশ্যন দিছিলে 3 কিলোমিটাৰ ৰাস্তাৰ কাৰণে আমাৰ মধুপুৰ যি সুৰক্ষাৰ কাৰণে মধুপুৰ নহয় আমাৰ গোটেই লৰুৱা অংগ আমাৰ পশ্চিম ছাইডটো এই মথাউৰিখিনিৰে ৰোধ কৰিব পাৰি নহ'লেতো আমাৰ এইবাৰ যিখিনি পানী ব্ৰহ্মপুত্ৰ পানী আহে যদি চাওক আপুনি অলপমান পানী যেতিয়া বহাগ মাহত যদি পানী ভৰাৰ লগে লগে পানীখিনি এতিয়া সোমাই যায়গৈ আগৰ নিচিনা নহয় এইটো কাৰণে মথাউৰিটো খুবেই প্ৰয়োজন আমাক এইটো মথাউৰিটোৰ কাৰণে নাইকিয়া কাৰণে আমাৰ ডাইৰেক্ট পানীখিনি আহি যায় আৰু এতিয়া যদি এই মথাউৰি নাথাকিলে আমাৰ ডাইৰেক্ট বৰবৰা পাই যাবগৈ গতিকে মেলে ডাঙৰীয়া আমাৰ গুৰুত্ব দিব লাগে এইটো আমি ভাবোঁ আৰু যি মথাউৰিটো আমাৰ এতিয়া যি 3 আদৰুৱা হৈ আছে মানে 3 কিলোমিটাৰ ৰাস্তা যি বনাব দিছিলে 18 কোটি টকাৰ পৰা কিন্তু এইটো 2 কিলোমিটাৰ ৰাস্তা বনাই পিনি 2 কিলোমিটাৰ মথাউৰি বনাই আৰু আইচি মানে ৰেল বিভাগৰ পৰা আৰু বনাই টেণ্ডাৰ হৈছিলে বনাইছিলে কিন্তু আপুনি বালিপৰা মথাউৰি বনাই পিনি এৰি থৈ দিলে মাজতে আৰু যাৰ বাবে বৰ্তমান উন্মুক্ত অৱস্থাত আছে মথাউৰিটো এটি অংশ আৰু ইয়াৰ ফলতে আগন্তুক সময়ত এই অঞ্চল পৰিব ভয়াবহ বানৰ কবলত ৰাইজৰ অভিযোগ অনুসৰি সেই সময়ত ৰেল বিভাগৰ ডেপুটি চিফ ধমানন্দ দাসৰ কাৰ্যকালত সংঘটিত হৈছিল এই ভয়াবহ হৰলুকি আৰু যাৰ বাবে এতিয়া বৰ্তমান মথাউৰিটো এটা অংশ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠা নাই আৰু এই সমগ্ৰ ঘটনাটোৰ দিশত অতি সোনকালে তদন্ত বিচাৰিছে এই বৃহত্তৰ অঞ্চলৰ ৰাইজে যিটো মথাউৰিৰ কাৰণে যিটো টকা দিছিলে 18 কোটি টকা এইটো আমি গম পোৱা মতে 2 কিলোমিটাৰ গৈ তেওঁলোকে কাম সামৰিছে আৰু 3 কিলোমিটাৰ যিটো কাম আছিলে 1 কিলোমিটাৰ তেওঁলোকে কাম নকৰাকৈ টকা উঠাইছে বুলি আমি অতি বৰ্তমান গম পাইছোঁ গতিকে এইটো হৰলুকি কৈছে ঠিকাদাৰ আৰু ৰেল কৰ্তৃপক্ষই মিলি গতিকে ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু ইয়াত ৰেল কৰ্তৃপক্ষৰ ডেপুটি চিফ আছিল ধৰ্মানন্দ দাস বুলি এজন আমি গম পোৱা মতে গতিকে তেওঁকো ইয়াৰ তদন্তৰ আওতালৈ আনিবলৈ আমি বিশেষভাৱে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই চেনেলৰ যোগেদি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আৰু ইফালে এই বৃহত্তৰ অঞ্চলৰ বিভিন্ন দিশসমূহৰ দিশত সকলো সময়তে মাত মাতি থকা অসীম হাজৰিকাই সংবাদ মাধ্যমৰ আগত কিছু মন্তব্য দাঙি ধৰিছে আমাৰ প্ৰায় 70 বছৰ এটা ডিমাণ্ড আছিল যে এই আমাৰ যিটো মথাউৰি প্ৰায় বগীবিল প্ৰজেক্টৰ আণ্ডাৰত প্ৰায় 3 কিলোমিটাৰ চেংচন হৈছিল 18 কোটি টকা আৰু এই মথাউৰিটোৰ কাৰণে সমগ্ৰ লৰুৱা অঞ্চলৰ প্ৰায় 1 লাখ লোক ক্ষতিগ্ৰস্ত হয় ইয়াতে প্ৰায় 5খনমান পঞ্চায়তৰ জড়িত হৈ থাকে গতিকে ইমান ডাঙৰ এটা অঞ্চল যেতিয়া পানীয়ে বুৰ গৈ থাকে তাৰ কাৰণে ৰাইজে বহু দিনৰ দাবী আছিল মাননীয় মুখ্যমন্ত্ৰীৰ তৎপৰতাত আৰু ৰেল বিভাগৰ যোগেদি এইটো সম্ভৱ হৈছিল কিন্তু কামটো এতিয়া শেষ নোহোৱাৰ অৱস্থাত এতিয়া আমি সেইদিনাখন বিভিন্ন বিশেষ সূত্ৰৰ মাজেৰে গম পাইছোঁ যে এই মথাউৰিটোৰ 3 কিলোমিটাৰ ঠাইত 18 কোটি টকা চেংচন হৈছিল তাৰে এতিয়া শুনিলোঁ 2 কিলোমিটাৰ সম্পন্ন হৈছে 1 কিলোমিটাৰ বাকী আছে আৰু 2 কিলোমিটাৰতে এই চি এত যেতিয়া ইষ্টিমেটত 2 লাখ CM ধৰা আছিল তেওঁলোকে ভেৰিয়েশ্যন কৰি কিনে এইফালে 3 লাখ 37 হাজাৰ CMৰ বিল প্ৰস্তুত কৰি টকাটো ল'বৰ কাৰণে ইতিমধ্যে তেওঁলোকে লৈছে মাননীয় মুখ্যমন্ত্ৰীক এটা অনুৰোধ জনাইছোঁ যে এই বিষয়ত এই তদন্তটো অলপ ক্ষিপ্ৰতাৰে তদন্ত কৰি আৰু আমাৰ মথাউৰিটো এই বছৰৰ বাৰিষাৰ আগে আগে সম্পন্ন কৰিবৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী সমূহ ৰাইজে অনুৰোধ জনাইছে তাৰ যোগেদি আপোনালোকৰ চেনেলৰ মাধ্যমৰ যোগেদি অনুৰোধ জনাইছোঁ যে অতি সোনকালে এই আমাৰ মথাউৰি যিটো সম্পূৰ্ণ কৰি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ মথাউৰিটো সম্পূৰ্ণ হ'লে আচলতে 3 কিলোমিটাৰ যদি নিৰ্মাণ কৰি দিয়া হয় ক'ৰ লগত সংযুক্ত হ'বগৈ এই মথাউৰিটো 3 কিলোমিটাৰ শেষ হোৱাৰ পাছত আৰু 2 কিলোমিটাৰ যদি এক্সটেনশ্যন কৰি দিয়া যায় তেতিয়াহ'লে আমাৰ দিহিংমুখৰ একেবাৰে দিহিঙত পৰিবগৈ গতিকে এই অঞ্চলত একেবাৰে বানপানী হোৱাটো একেবাৰে মানে ব্ৰহ্মপুত্ৰ পানী নোসোমায় আৰু নিউজ ডেস্ক ৰিপৰ্ট RVTV